আজি আপোনালোকক দেখুৱাম মোৰ গাঁৱৰে এখন সম্বন্ধীয় ভণ্টিৰ বিয়া আৰু ভণ্টিৰ বিয়া ভতিজাকেইজনে ধুনীয়াকৈ খেলি আছে এয়া আছে ভণ্টিৰ বিয়া আৰু ধুনীয়াকৈ পোষ্ট দি আছে এয়া আছে মা বিকাশ বৰা আৰু নীলম দা ধুনীয়াকৈ কিবা কথা পাতি আছে আকৌ এয়া ভণ্টি কইনা মানে এয়া কইনা পূৰা ধুনীয়াকৈ হাই দিছে আকৌ দেখুৱাইছে আমাৰ ভণ্টিকেইজনে মানে ভতিজাকেইজনে ভতিজাকেইজনে কেমেৰাটো দেখি আকৌ জিভা দেখাইছে সিহঁতি কি কৰি আছে নিজে গম নাপায় আৰু এয়া হৈছে আমাৰ মুনিন মুনিনে গোটেই বিয়া ঘৰৰ একদম দায়িত্বখিনি লৈ আছে উত্তপ্ত পৰিস্থিতি ইয়াৰ লগতে আকৌ মা বিকাশ বৰা নীলম দা ধুনীয়াকৈ কথা পাতি আছে লগতে প্ৰণৱ দাও আছে আৰু ইহঁতে পৰা ফটো মৰাত ব্যস্ত আৰু কেমেৰা দেখিলে আৰু ৰ'বই নোৱাৰে ছোৱালীসকল দিয়কচোন ৰিল চিল বনোৱাত ব্যস্ত হৈ আছে আমি পোনে পোনে ভাত খাবলৈ গ'লোঁ নব বাইদেউ ভাগিন আৰু মই ঢোল বজাৰ লগে লগে গম পাইছে যে দৰা আহি গ'ল আৰু দৰা অহা পৰ্ব ইয়াৰ পূৰা লগৰ সমনীয়াসকলে ধুনীয়াকৈ নাচি আছে অমৰজ্যোতি ৰাজখোৱায়েকৰ দৰা ঘৰীয়াক ধুনীয়াকৈ আদৰিছে আশীৰ্বাদ দিছে শুনকচোন আমাৰ কন্যা ঘৰত উপস্থিত হৈছেহি তেওঁলোকে আজি যিটো এই পবিত্ৰ দিনত বিবাহৰ দিন ধাৰ্য কৰা হৈছে এয়া হৈছে কইনাৰ ডাঙৰটো ককাক এয়া হৈছে বাবাজান্তা আৰু বাবাজান্তা ধুনীয়াকৈ দয়াক দয়ন দিছে ধুনীয়াকৈ গৰু মাৰি উঠাইছে আৰু লগৰ সমনীয়াখিনিক কেনেধৰণে উৎসাহ উদ্দীপনাক দিছে তাক শুনকচোন দৰা আদৰা পৰ্ব সমাপ্ত হোৱাৰ লগে লগে দৰা আৰু সখীকক ধুনীয়াকৈ সমাজত আহি বহুৱাইছেহি আৰু এয়া হৈছে আমাৰ কইনাৰ ককায়েক কইনাৰ ককায়েকে ধুনীয়াকৈ আশীৰ্বাদ দিছে সিহঁতক ভালে কুশলে জীৱনটো পাৰ কৰিবলৈ আৰু ভাইটিটো শুনকচোন বাৰু ইয়াক গতিকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক থাকিলে ধন্যবাদ পৰৱৰ্তী সময়ত আকৌ লগ পাম